মেঘালয় পর্যটনস্থলীত বাহনের প্রবেশ নিষিদ্ধকরণ সন্দর্ভত নেসুর পদক্ষেপ, খাসি ছাত্র সন্থার নেসুর আলোচনা, আসু নেতৃত্ব আর কে এসইউর নেতৃত্ব ইতিবাচক আলোচনা, বাহন নিষিদ্ধকরণ সন্দর্ভত জ্ঞাত নহয় কে এসইউ, বাহন নিষিদ্ধকরণের বিপক্ষে কে এসইউ, পর্যটক মেঘালয় ভয়বিহীনভাবে আসব, সমস্যার স্থায়ী সমাধানের বাবে মেঘালয় সরকারে আলোচনা করক, দুয়ো রাজ্যের ট্যাক্সি সংস্থাসমূহে সৌহার্দ্য সম্পর্ক বজায় রাখক, আর খাসি ছাত্র সন্থায় এই সন্দর্ভত ইতিবাচক পদক্ষেপ লব, দুয়ো রাজ্যের মাজত শান্তি সম্প্রীতি রক্ষার প্রচেষ্টা নেসুর। অসমৰপৰা মেঘালয়লৈ পৰ্যটক কঢ়িওৱা বাহন বিভিন্ন স্থানত বাধা দিয়া হৈছে আৰু ৰাজ্যখনত প্ৰৱেশত বাধা দিয়া হৈছে। এই গোটেই কথাটোক লৈ ছাত্ৰ সন্থা আমি উদ্বিগ্ন হৈ আছোঁ। ইতিমধ্যে আমি টুৰিষ্ট ট্ৰেন্সপৰ্ট এছ'চিয়েশ্যন অসমৰ লগতো আমি যোগাযোগত আছোঁ। একে সময়তে আমি খাচী ছাত্ৰ সন্থাৰ সৈতে এই বিষয়টোক লৈ যোগাযোগত আছোঁ। উত্তৰ পূৰ্বাঞ্চল ছাত্ৰ সন্থাৰ উদ্যোগত ইতিমধ্যে আমি খাচী ছাত্ৰ সন্থা আৰু সদৌ অসম ছাত্ৰ সন্থাই এক বৈঠকতো মিলিত হৈছোঁ, আমি আলোচনাও কৰিছোঁ যে খাচী ছাত্ৰ সন্থাই আমাক জনাইছে যে তেওঁলোকে এই ধৰণৰ ঘটনাৰ বিষয়ে তেওঁলোক অৱগত নহয় আৰু তেওঁলোকে কোনো কাৰণত এনেধৰণৰ ঘটনাৰ সৈতে সহমতত নাই। মেঘালয়লৈ অসমৰপৰা যাতে পৰ্যটক আৰু পৰ্যটক কঢ়িওৱা বাহনসমূহ কোনো শংকা নোহোৱাকৈ অহা যোৱা কৰিব পাৰে সেই পৰিৱেশ গঢ়াৰ ক্ষেত্ৰত খাচী ছাত্ৰ সন্থাই ইতিবাচক ভূমিকা গ্ৰহণ কৰিব বুলি জনাইছে। আৰু একে সময়তে আমি দুয়োটা সংগঠনে অসম চৰকাৰ আৰু মেঘালয় চৰকাৰলৈ আহ্বান জনাইছোঁ যে গোটেই বিষয়টোৰ সন্দৰ্ভত তেওঁলোকে আলাপ আলোচনা কৰি বিষয়টোৰ এটা মীমাংসা সোনকালে কৰিব লাগে।